Hello friends, welcome back to our channel DJ Rocks and Family. আজি মই আপোনালোকলৈ মাছৰ কণী এটা ৰেচিপি লৈ আহিছো। তেনেহলে বলক ৰেচিপিটো বনাবলৈ আৰম্ভ কৰো আৰু ভিডিওটো শেষলৈকে চাই থাকিব। আজি ৰেচিপিটোৰ কাৰণে মই 300 গ্ৰাম মাছৰ কণী লৈ লৈছো। মাছৰ কণীখিনি ভালদৰে ধুই ললো আৰু এপিনে লৈছো মই 5টা পকা বিলাহী। পকা বিলাহী লব, পকা বিলাহী ললে বেছি ভাল আৰু 2টা পিয়াজ লৈ লৈছো। এপিনে কেঁচা জলকীয়া, মিঠাতেল, নিমখ আৰু এপিনে লৈছো হালধি। প্ৰথমতে মই বিলাহী বিলাক টুকুৰা টুকুৰকৈ কাটি লম, পিয়াজবোৰ কাটি লম আৰু জলকীয়া গিটাও কাটি লম। এতিয়া মাছৰ কণীত নিমখ দি দিছো। এতিয়া দি দিছো হালধি। নিমখ হালধি দিয়াৰ পিছত ভালদৰে এনেকৈ সানি দিছো। এতিয়া মই বিলাহীখিনি কাটি লম। বিলাহী কাটি হৈ গৈছে। এতিয়া মই কেঁচা জলকীয়া গিটা কাটি লম। কেঁচা জলকীয়া গিটা এনেকৈ দুফাল দুফাল কৰিলে হ'ব, সৰু সৰু কৰিব নালাগে। জলকীয়া কাটি হৈ গৈছে। এতিয়া মই পিয়াজ 2টা কাটি লম। কেৰাহী গৰম হৈ গৈছে। এতিয়া মই ইয়াতে মিঠাতেল দি দিছো। তেল গৰম হৈ গৈছে। এতিয়া মাছৰ কণীখিনি ফ্ৰাই কৰি লম। মাছৰ কণীখিনি মিডিয়াম ফ্লেমত ফ্ৰাই কৰিব, তেতিয়া ভালদৰে সিজিব। মাছৰ কণীখিনি অলপ দেৰি ফ্ৰাই হোৱাৰ পিছত এনেকৈ মই ভাঙি দিছোঁ। ভাঙি দিয়াৰ পিছত অলপ দেৰি ঢাক মাৰি ফ্ৰাই কৰি ল'ম, কাৰণ মাছৰ কণীখিনি গালৈ ফুটি আহে। মাছৰ কণীখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই উলিয়াই ল'ম। কেৰাহীত আৰু অলপ মিঠাতেল দি দিছোঁ। তেল গৰম হৈ গৈছে। এতিয়া মই জলকীয়া দি দিছোঁ।
পিঁয়াজখিনিও দি দিছোঁ। পিঁয়াজ আৰু জলকীয়াখিনি 2 মিনিটমান ভাজি লওঁ। এতিয়া দি দিছোঁ হালধি। পিঁয়াজখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই ইয়াতে কাটি থোৱা বিলাহীখিনি দি দিছোঁ। জোখমতে নিমখ দি দিছোঁ। নিমখটো দি দিলে বিলাহীখিনি সোনকালে গলিব। বিলাহীখিনি অলপ অলপ গলিব ধৰিছে। এতিয়া মই ইয়াতে ভাজি ৰখা মাছৰ কণীখিনি দি দিছোঁ। কণীখিনি দিয়াৰ পিছত ভালদৰে মিক্স কৰি দিম। এনেকৈ 5 মিনিটমান কণীখিনি আৰু ভাজি থাকিম। মাছৰ কণীৰ ৰেচিপি ৰেডি হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এতিয়া মাছৰ কণীখিনি মই ছাৰ্ভ কৰি ল'ম। ফ্ৰেণ্ডছ, আজি এই ৰেচিপিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিব।